লক্ষিমপুৰত অব্যাহত জাপানিজ এনসেফেলাইটিছৰ সংহাৰ। ৰোগীৰ মৃত্যুৰ সংখ্যা ছয়লৈ বৃদ্ধি। এতিয়াও চিকিৎসালয়ত ভৰ্তি হৈ আছে 74 জন। এফালে বান আৰু আনফালে জাপানিজ এনসেফেলাইটিছৰ জটিল ৰূপ ধাৰণ লক্ষিমপুৰত। লক্ষিমপুৰত জাপানিজ এনসেফেলাইটিছত আক্ৰান্ত হৈ এই পৰ্যন্ত মৃত্যু হৈছে 6 জনকৈ লোকৰ। বৰ্তমান লক্ষিমপুৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে 74 জন ৰোগী। ইয়াৰে 43 জনৰ শৰীৰত ধৰা পৰিছে জাপানিজ এনসেফেলাইটিছৰ বীজাণু। বাকীসকলৰ তেজৰ নমুনা সংগ্ৰহ কৰি পঠিওৱা হৈছে পৰীক্ষাগাৰলৈ। ডাঙৰ মানুহৰ মাজতো হৈছে, ডাঙৰ মানুহৰ এতিয়ালৈকে আমাৰ ইয়াত 14 জন ভৰ্তি হৈছে, কিন্তু শিশু বেছিকৈ ভৰ্তি হৈছে। জাপানিজ এনসেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ থকা সৰহসংখ্যক ৰোগীয়ে হৈছে শিশু। জিলা স্বাস্থ্য বিভাগ তথা চিকিৎসকসকলে এই ৰোগবিধ নিৰ্মূলৰ কাৰণে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে যদিও সফল হোৱা নাই। বানপানীৰ পিছতে এতিয়া মহামাৰীৰ দৰে জাপানিজ এনসেফেলাইটিছ ৰোগে ছানি ধৰিছে লক্ষিমপুৰৰ বানাক্ৰান্ত অঞ্চল। স্বাস্থ্য বিভাগে সময় থাকোঁতেই জাপানিজ এনসেফেলাইটিছৰ নিয়ন্ত্ৰণৰ ব্যৱস্থা নকৰিলে আৰু ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব লক্ষিমপুৰ জিলাত। কেমেৰাত ৰকেট ডেউৰীৰ সহযোগত লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18, অসম, নৰ্থ ইষ্ট।